ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ এইখিনিতে মই তোমালোকক সকলোকে আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেৰ আছাম ইউটিউব চেনেললৈ মই আজিৰ এই ভিডিঅ'টোত অল্টাৰনেটিভ কনজাংশ্যনবোৰ ব্যৱহাৰ কৰি কেনেদৰে চেণ্টেন্স কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম মই ইয়াৰ আগৰ ভিডিঅ'ত কপুলেটিভ কনজাংশ্যন ব্যৱহাৰ কৰি কেনেদৰে চেণ্টেঞ্চ কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰি আহিছিলোঁ যদি তোমালোকে সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে প্লে'লিষ্টত গৈ কম্বাইন চেণ্টেঞ্চৰ পৰা ভিডিঅ'টো চাই ল'ব পাৰা আজি আৰম্ভ কৰিছোঁ অলটাৰনেটিভ কনজাংশ্যন ব্যৱহাৰ কৰি কেনেদৰে আমি চেণ্টেঞ্চ কম্বাইন কৰিব পাৰি প্ৰথমতে আহিছোঁ অল্টাৰনেটিভ কনজাংশ্যন কি দুটা বস্তুৰ মাজত এটা পচন্দ কৰিবলৈ নাইবা অপছন্দ কৰিবলৈ যিবোৰ কনজাংশ্যন ব্যৱহাৰ কৰি দুটা চেণ্টেন্স কম্বাইন কৰা হয় সেইবোৰেই হ'ল অল্টাৰনেটিভ কনজাংশন সাধাৰণতে আইদাৰ অৰ নাইদাৰ নৰ অৰ আদাৰৱাইজ এইবোৰ হ'ল অল্টাৰনেটিভ কনজাংশন আজিৰ এই ভিডিঅ'ত এইবিলাক কনজাংশ্যন বা কোৰিলেটিভ ব্যৱহাৰ কৰি কেনেদৰে আমি চেণ্টেন্স কম্বাইন কৰিব পাৰি আহা সেই বিষয়ে চাওঁ প্ৰথমতে চোৱা কেইটামান চেণ্টেন্স হৰেণ ইজ গিল্টি দ্বিতীয় এটা চেণ্টেন্স নৰেণ ইজ গিল্টি হৰেণদোষী নৰেণ দোষী এই চেণ্টেন্স দুটা যেতিয়া আমি কম্বাইন কৰিবলৈ যাম তেতিয়া এই চেণ্টেন্স দুটাৰ ছাবজেক্ট হৰেণ আৰু নৰেণ ইয়াৰ আগত আমি আইদাৰ অৰ্ বহুৱাব লাগিব যিহেতু চেণ্টেন্স দুটাৰ অবজেক্ট গিল্টি একেই গতিকে আমি এই চেণ্টেঞ্চ দুটা যদি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ আইদাৰ হৰণ অৰ নৰণ গিল্টি হয় হৰণ নতুবা নৰণ দখী নেক্সট ছোঁৱা হি উইল প্লে ক্ৰিকেট হি উইল গো হোম এই চেণ্টেঞ্চ দুটাৰ ছোঁৱা দুয়ো দুটা চেণ্টেন্সৰ ছাবজেক্ট হি কিন্তু প্ৰথম চেণ্টেন্সটোৰ অবজেক্ট ক্ৰিকেট আৰু দ্বিতীয় চেণ্টেন্সটোৰ অবজেক্ট হোম সেইবাবে এই চেণ্টেঞ্চ দুটা যদি আমি কম্বাইন কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি অবজেক্টৰ আগত আইদাৰ অৰ্ঘুৱাব লাগিব যেনেকুৱা হি উইল আইডাৰ প্লেট অ' হোম নেক্সট হোৱা হি ইজ গিল্টি হিজ ব্ৰাদাৰ্চ আৰ গিল্টি এই চেণ্টেঞ্চ দুটাত প্ৰথম চেণ্টেন্সটোৰ ছাবজেক্ট হি ছিংগুলাৰ নাম্বাৰ আকৌ হিজ ব্ৰাদাৰ্ছ আৰ গিল্টি এই চেণ্টেঞ্চটোত কিন্তু ব্ৰাদাৰ্চ ফ্লুৰ নাম্বাৰ হোৱাৰ কাৰণে আৰ ভাৰ্ভটো প্লুৰল নাম্বাৰ হৈছে এই চেণ্টেঞ্চ দুটা আমি যেতিয়া কম্বাইন কৰিবলৈ যাম তেতিয়া পিছত যি ছাবজেক্টটো ব্যৱহাৰ কৰিম সেই ছাবজেক্টটোৰ নাম্বাৰৰ ওপৰত ভাৰ্ভটো নিৰ্ভৰ কৰিব যদি ছাবজেক্টটো প্লুৰল নাম্বাৰ হয় তেতিয়াহ'লে হ'ব যেনেকুৱা তেওঁৰ ভাইসকলৰ হিজ ব্ৰাদাৰ্চ প্লুৰ নাম্বাৰ হোৱাৰ কাৰণে আৰ হৈছে নিশ্চয় তোমালোকে ধৰিব পাৰিছা আৰু এটা চেণ্টেঞ্চ চোৱা হিজ ব্ৰাদাৰ্ছ হেভ গান তেওঁৰ ভায়েকসকল গৈছে হিজ ব্ৰাদাৰ্ছ হেভ কাম তেওঁৰ ভায়েকসকল আহিছে এই চেণ্টেঞ্চ দুটাৰ দাবজেক্টেই হিজ ব্ৰাদাৰ্ছ আৰু প্লুৰাল নাম্বাৰ এই চেণ্টেঞ্চ দুটা যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হিজ ব্ৰাদাৰ্ছ হেপ আইদাৰ গান অ ইয়াৰ পৰা আমি ক'ব পাৰি যে আইদাৰ অংগুলাৰ ছাবজেক্ট যুক্ত কৰিলে ভাৰ্ভটো চিংগুলাৰ নাম্বাৰ হয় আৰু প্লুৰাল চাবজেক্ট যুক্ত কৰিলে ভাৰ্ভ টু প্লুৰাল নাম্বাৰ হয় নেক্সট আহা নাইদাৰ নৰ দুটাৰ এটাও নহয় নাইদাৰ নৰ ব্যৱহাৰ কৰি আমি চেণ্টেন্স কেনেদৰে কম্বাইন কৰিম আহা কেইটামান চেণ্টেঞ্চৰ মাধ্যমত আমি চাওঁ প্ৰথম চেণ্টেন্সটো চোৱা হি ইজ নট ইণ্টেলিজেণ্ট তেওঁ বুদ্ধিমান নহয় হি ইজ নটেলিজেণ্ট তেওঁ পৰিশ্ৰমী নহয় এই চেণ্টেন্স দুটাৰ দুটাই নিগেটিভ চেণ্টেন্স এনেকুৱা দুটা নিগেটিভ চেণ্টেন্স কম্বাইন কৰিবলৈ আমি নাইদাৰ নৰ ব্যৱহাৰ কৰিব লাগে অথবা দুটাৰ এটাও নুবুজাবলৈ আমি নাইদাৰ নৰ ব্যৱহাৰ কৰি চেণ্টেন্স কম্বাইন কৰিব পাৰি যেনেকুৱা এই চেণ্টেন্স দুটা কম্বাইন কৰিলেই হ'ব হি ইজ নাইদাৰ ইণ্টেলিজেণ্ট নৰ ডেলিজেণ্ট নেক্সট চোৱা চি উইল নট গো তাই নাযাব হাৰ ছিষ্টাৰ উইল নট গো তাইৰ ভনীয়েক নাযাব এই নিগেটিভ চেণ্টেঞ্চ দুটা যদি আমি নাইদাৰ নৰ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব নাইদাৰ চি নৰ হাৰ ছিষ্টাৰ উইল গেক্সট আৰু এটা চেণ্টেঞ্চ চোৱা সীতা ডাছ নট হেল্প দ্য পুৰ সীতাই দুখীয়াসকলক সহায় নকৰে মিতা ডাছ নট হেল্প দ্য পুৱ মিতা দুখীয়াসকলক সহায় নকৰে এই দুটাই নিগেটিভ চেণ্টেন্স এনেকুৱা যিকোনো দুটা নিগেটিভ চেণ্টেন্স আমি নাইদাৰ নৰ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি এই চেণ্টেন্স দুটা কম্বাইন কৰিলে হ'ব নাইদাৰিতা হেল্প দ্য পুৱাৰ নিশ্চয় তোমালোকে বুজিব পাৰিছা বুলি মই আশা কৰিছোঁ কিন্তু আৰু কেইটামান চেণ্টেঞ্চ চোৱাচোন মনু ইজ টু গ দেয়াৰ মনুৱে তালৈ যাব লাগিব আই এম টু গো দেয়াৰ ময়ে তালৈ যাব লাগিব দেখা এই চেণ্টেন্স দুটাৰ প্ৰথমটোৰ ছাবজেক্ট মনু দ্বিতীয়টোৰ ছাবজেক্ট মই এই চেণ্টেঞ্চ দুটা যেতিয়া আমি কম্বাইন কৰিবলৈ যাম তেতিয়া আমি আইদাৰ অৰ ব্যৱহাৰ কৰি কম্বাইন কৰিব লাগিব কিন্তু এই চেণ্টেঞ্চ দুটাৰ ছাবজেক্ট ভিন ভিন এই চেণ্টেঞ্চ দুটাৰ ছাবজেক্ট ভিন ভিন হোৱাৰ কাৰণে যেতিয়া আমি আইদাৰ ব্যৱহাৰ কৰিম তেতিয়া অৰৰ পিছত যি চাবজেক্টটো থাকিব সেই চাবজেক্টটোৰ ওপৰত চেণ্টেঞ্চটোৰ অগ্জিলেৰী ভাৰ বা ভাৰ্ভৰ কৰিব যেনেকুৱা চোৱা এই চেণ্টেঞ্চ দুটা যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিম আইডাৰ মনু অৰ আই তাৰপিছত আইৰ ওপৰত নিৰ্ভৰ কৰি আমি লিখিব লাগিব এম টু গাৰ অৰ্থাৎ আইডাৰ মনু অৰ আই এম টু গাৰ এই এমটো কিহৰ ওপৰত নিৰ্ভৰ কৰিল আইৰ ওপৰত আইদারৰ পিছত মনু যদিও আছে তথাপি কিন্তু আমি মনুৰ কাৰণে চেণ্টেষ্টটোত ইজ অক্সিলাৰী ব্যৱহাৰ কৰিব নোৱাৰিম নিশ্চয় তোমালোকে বুজিব পাৰিছা অৰ্থাৎ দুটা ভিন্ন ছাবজেক্ট যুক্ত চেণ্টেন্স যেতিয়া আমি কম্বাইন কৰিবলৈ যাম তেতিয়া পিছৰ ছাবজেক্টটোৰ ওপৰত ভাৰটো নিৰ্ভৰ কৰিব ছেকেণ্ড আৰু এটা চেণ্টেন্স চোৱা আই হেভ টু ডু দ্য ৱাৰ্ক মই কামটো কৰিব লাগিব হি হেজ টু ডু দ্য ৱাৰ্ক তেওঁ কামটো কৰিব লাগিব এই চেণ্টেঞ্চ দুটা যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব লাগিব আইডাৰ আই অ'ৰ হি ইজ টু ডু দ্য ৱৰ্ক এনেদৰে আমি পিছৰ যিটো ছাবজেক্ট বহিব তাৰ ওপৰত নিৰ্ভৰ কৰি আমি অগ্জিলাৰীটো ব্যৱহাৰ কৰি চেণ্টেঞ্চ কম্বাইন কৰিব লাগিব মেথ আৰু এটা চেণ্টেঞ্চ হোৱা ইউ আৰ নট প্লেয়াৰ তুমি খেলুৱৈ নহয় হি ইজ নট প্লেয়াৰ আমি যেতিয়া এইটো চেণ্টেঞ্চ কম্বাইন কৰিবলৈ যাম নিশ্চয় আমি নাইদাৰ নৰ ব্যৱহাৰ কৰিম আৰু নাইদাৰ নৰ ব্যৱহাৰ কৰোতে আমি পিছৰ চাবজেক্টটোৰ ওপৰত নিৰ্ভৰ কৰি অগ্ৰাৰী বহুৱাম যেনেকুৱা নাইদাৰ ইউ নৰ হি ইজ প্লেয়াৰ আমি এনেদৰে কৰিব পাৰিম নিশ্চয় তোমালোকে ধৰিব পাৰিছা বুলি মই আশা কৰিছোঁ তাৰপিছত আহিছো অৰ ব্যৱহাৰ কৰি আমি কেনেদৰে চেণ্টেঞ্চ কম্বাইন কৰিব পাৰিম আহা কেইটামান চেন্টেঞ্চ লৈ আমি আহোঁ ৰিড ওল ভালদৰে পঢ়িবা ইউ উইল ফেইল তুমি ফেইল কৰিবা এই চেণ্টেঞ্চ দুটাই কি বুজাইছে তুমি ভালকৈ পঢ়িবা নহ'লে তুমি ফেইল কৰিবা এনেদৰে সন্মুখীন হ'ব লগা হয় নাইবা এটা এৰি আনটো বুজাবলৈ অৰ ব্যৱহাৰ কৰি আমি চেণ্টেঞ্চ কম্বাইন কৰিব পাৰি সেইমতে এই চেণ্টেঞ্চ দুটা যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব ৰিডুৱেল অ ইউ উইল ফেইল নেক্সট চেণ্টেঞ্চ হোৱা টেক এক্সাৰচাইজ এক্সাৰচাইজ বা ব্যায়াম কৰিবা ইউ উইল বি ইল তুমি বেমাৰী হ'বা এই চেণ্টেঞ্চ দুটাত এক্সাৰচাইজ নকৰাৰ ফলত কি হ'ব পাৰে বেমাৰী হ'ব পাৰে এনেকুৱা অৰ্থ বহন কৰিছে গতিকে এনেকুৱা চেণ্টেঞ্চ আমি কি কৰিব পাৰিম অৰ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰিম যেনেকুৱা টেক এক্সাৰচাইজ অৰ ইউ উইল বি ইল নেক্সট আৰু এটা চেণ্টেঞ্চ চোৱা চি মাছ টুইট চি উইল ডাই দেখাই প্ৰথম চেণ্টেঞ্চটোত চি মাছ টুইট তাই কান্দিব লাগিব চি উইল ডাই তাই মৰিব অৰ্থাৎ যদি তাই নাকান্দে তাই মৰিব এনেকুৱা অৰ্থ বহন কৰিছে এটা কাম নকৰাৰ ফলত আন এটা ৰিয়েকশ্যন হ'ব এনেকুৱা চেণ্টেঞ্চবোৰেই আমি অৰ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি যেনেকুৱা এই চেণ্টেঞ্চটো কম্বাইন কৰিলে হ'বা ষ্টুইপ অলপ হোৱা এষ্টে হাৰ ইয়াত থাকা গান্স এতিয়াই যোৱা যদি নাথাকা তেতিয়াহ'লে সোনকালে ইয়াৰ পৰা যোৱা এনেকুৱা বুজাইছে গতিকে এই চেণ্টেঞ্চটো আমি অৰ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি যেনেকুৱা এষ্টেহিয়াৰ অ গট ওৱান্স নিশ্চয় তোমালোকে ধৰিব পাৰিছা কেনেদৰে আমি অৰ ব্যৱহাৰ কৰি চেণ্টেঞ্চ কম্বাইন কৰিব পাৰি নেক্সট আহিছোঁ আদাৰৱাইজ অৰ্থাৎ আনহাতে বা অন্য ঠাই আদাৰৱাইজ ব্যৱহাৰ কৰি আমি কেতিয়া চেণ্টেন্স কম্বাইন কৰিব পাৰি চোৱা কিছুমান চেণ্টেঞ্চ ৱাৰ্ক হাৰ্ড কঠোৰ পৰিশ্ৰম কৰা ইউ উইল ফেইল তুমি ফেইল কৰিবা এই চেণ্টেন্স দুটাৰ পৰা স্পষ্টকৈ বুজা গৈ আছে যে তুমি কঠোৰ পৰিশ্ৰম কৰা নহ'লে তুমি ফেইল কৰিবা অৰ্থাৎ এটা কাম নকরিলে আন এটা সমস্যার মুখামুখি হব লাগিব এনেকা যদি দুটা সেন্টেন্সে বুঝায় হলে আমি আদারওয়াইজ ব্যবহার করে সেন্টেন্স কম্বাইন করব এই দুটা সেন্টেন্স যদি আমি আদারওয়াইজ ব্যবহার করে কম্বাইন করো হলে হব ওয়ার্ক হার্ড আদারওয়াইজ ইউ উইল স্ট্যান্ড হিয়ার মোশনলেস ইয়া চুপচাপ থিয় হয়ে থাকা ইউ উইল বি শর্ট তোমাক গুলী কৰা হ'ব অৰ্থাৎ যদি তুমি ইয়াত চুপচাপ হৈ নাথাকা তোমাক গুলী কৰা হ'ব এই চেণ্টেঞ্চটো আমি আদাৰৱাইজ ব্যৱহাৰ কৰি কম্বাইন কৰিলে হ'ব আৰান্ট হিয়াৰ ম'চনলেছ আদাৰৱাইজ ইউ উইল বি শ্বৰ্ট নেক্সট হোৱা কনফিউজ দ্য ট্ৰুথ সঁচা কথাটো কোৱা ইউ উইল বি পানিছড তোমাক শাস্তি দিয়া হ'ব অৰ্থাৎ যদি তুমি সঁচা কথাটো নকোৱা তোমাক শাস্তি দিয়া হ'ব এইটো আমি কম্বাইন কৰিলে হ'ব কনফিউজ দ্য ট্ৰুথ আদাৰৱাইজ ইউ উইল বি পানিছড দিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত অল্টাৰনেটিভ কনজাংশ্যন ব্যৱহাৰ কৰি চেণ্টেঞ্চ কেনেদৰে কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা ইমানখিনিয়েই যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছিল ভিডিঅ'টোত এটা লাইক কৰি দিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা লগতে যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে ইয়াৰ পৰৱৰ্তী ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় অসম